আজি মই আমাৰ সকলোৰে অতি প্ৰিয় নেতা আৰু দেশৰ বাবে যিগৰাকী মহান নেতাই বহু উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে, সেইগৰাকী মহান নেতা ভাৰতবৰ্ষৰ প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী ভাৰতৰত্ন লালকৃষ্ণ আদৱানী ডাঙৰীয়াক আজি সাক্ষাৎ কৰিবলৈ আহিলোঁ। তেখেতৰ পৰা আশীৰ্বাদ বিচাৰি মই তেখেতৰ চৰণ চুই তেখেতৰ সান্নিধ্য আজি লাভ কৰিলোঁ। গতিকে মই বিশ্বাস কৰোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতক ভাৰতৰত্ন দি তেখেতৰ জীৱনজোৰা যি সাধনাক স্বীকৃতি প্ৰদান কৰিলে আৰু তেখেতে আজি তেখেতৰ জীৱনকালত যিমানখিনি উল্লেখযোগ্য পদক্ষেপ গ্ৰহণ কৰিছে, সেই পদক্ষেপসমূহে আজি ভাৰতবৰ্ষৰ প্ৰতিজন গণতন্ত্ৰত বিশ্বাসী ব্যক্তিক উৎসাহিত কৰিছে। গতিকে লালকৃষ্ণ আদৱানী ডাঙৰীয়া সদায় আমাৰ মাজত আদৰ্শ ব্যক্তি হিচাপে জীয়াই থাকিব আৰু তেখেতৰ মহান কৰ্মৰাজিয়ে দেশবাসীক সদায় উৎসাহিত কৰি থাকিব। আজি মই আমাৰ সকলোৰে অতি প্ৰিয় নেতা আৰু দেশৰ বাবে যিগৰাকী মহান নেতাই বহু উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে, সেইগৰাকী মহান নেতা ভাৰতবৰ্ষৰ প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী ভাৰতৰত্ন লালকৃষ্ণ আদৱানী ডাঙৰীয়াক আজি সাক্ষাৎ কৰিবলৈ আহিলোঁ। তেখেতৰ পৰা আশীৰ্বাদ বিচাৰি মই তেখেতৰ চৰণ চুই তেখেতৰ সান্নিধ্য আজি লাভ কৰিলোঁ। গতিকে মই বিশ্বাস কৰোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতক ভাৰতৰত্ন দি তেখেতৰ জীৱনজোৰা যি সাধনাক স্বীকৃতি প্ৰদান কৰিলে আৰু তেখেতে আজি তেখেতৰ জীৱনকালত যিমানখিনি উল্লেখযোগ্য পদক্ষেপ গ্ৰহণ কৰিছে, সেই পদক্ষেপসমূহে আজি ভাৰতবৰ্ষৰ প্ৰতিজন গণতন্ত্ৰত বিশ্বাসী ব্যক্তিক উৎসাহিত কৰিছে। গতিকে লালকৃষ্ণ আদৱানী ডাঙৰীয়া সদায় আমাৰ মাজত আদৰ্শ ব্যক্তি হিচাপে জীয়াই থাকিব আৰু তেখেতৰ মহান কৰ্মৰাজিয়ে দেশবাসীক সদায় উৎসাহিত কৰি থাকিব।